নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে পিতবন্দাস ইউটিউব চেনেল। মানে আজি মই ৰিয়েলমি টিভিৰ কথা কম, মানে স্মাৰ্ট টিভি। আপোনালোকে যদি স্মাৰ্ট টিভি ল'ব খোজে, ভিডিঅ'টো এবাৰ হ'লেও সম্পূৰ্ণৰূপে চাওক, তেতিয়া আপোনালোকে স্মাৰ্ট টিভি বাজেট ৰেঞ্জত বা বাজেট কিং বুলি ক'ব পাৰিম। আমি বাজেট কিং স্মাৰ্ট টিভি, গমেই পাইছে মই কাৰ কথা কৈ আছোঁ। নতুনকৈ লঞ্চ হৈছে ইণ্ডিয়াত 26 মে 2020-ত ৰিয়েলমি তৰফৰ পৰা ৰিয়েলমি টিভি। এইটো স্মাৰ্ট টিভি হয়। স্মাৰ্ট টিভি কৰিলে আপোনাৰ সকলো কৰিব পাৰিব, LED টিভি নহয়, এইটো স্মাৰ্ট টিভি। স্মাৰ্ট টিভি মানে আপোনালোকৰ গুগলৰ দ্বাৰা চলাই এণ্ড্ৰইড পাব ৰিয়েলমি টিভিটোৰ ওপৰত। এণ্ড্ৰইড পাব, এণ্ড্ৰইড 9 পাব ৰিয়েলমি টিভিটোৰ ওপৰত। ৰিয়েলমি টিভিটো এণ্ড্ৰইড নাই, গুগল এচিষ্টেণ্ট পাব আপোনালোকে, গুগল প্লে ষ্ট'ৰো পাব। গুগল প্লে ষ্ট'ৰ ক'লে আপোনালোকে জানে যে গুগল প্লে ষ্ট'ৰত আপোনালোকে সকলো ধৰণৰ এপ ডাউনলোড কৰি ৰিয়েলমি টিভিটো চলাব পাৰিব। নেটফ্লিক্সৰ হটষ্টাৰ হওক, সেনেকৈ চলাব পাৰিব। কিন্তু 4K ছাপৰ্ট নাই। দুটা ভেৰিয়েণ্টত লঞ্চ কৰিলে ৰিয়েলমিয়ে। ৰিয়েলমি টিভি 32 ইঞ্চি যোনটো আছে, সেইটোৰ দাম হ'ল আপোনালোকৰ 12,999, মানে 13,000। আৰু এটা ডাঙৰ ভেৰিয়েণ্ট আছে, সেইটো হ'ল আপোনালোকৰ 43 ইঞ্চিৰ, সেইটোৰ দাম হ'ল আপোনালোকৰ 21,999। এই দুটা ভেৰিয়েণ্ট লঞ্চ কৰিছে। মই আপোনালোকক ৰেকমেণ্ড কৰিম 43 ইঞ্চিটো ল'ব নালাগে। এটা পাৰ্থক্য খালি ফুল HD, 32 ইঞ্চিটোত খালি HD। সেইবাবে 43 ইঞ্চিটো লৈ লাভ নাই। আপোনালোকে ল'লে 32 ইঞ্চিটো ল'ব পাৰে। 43 ইঞ্চিটো লোৱাত কৰি আপোনালোকে নকিয়াই 4 জুনত লঞ্চ কৰিলেগে তেওঁলোকৰ টিভি এটা, সেইটো হৈছে 43 ইঞ্চিৰ, সেইটো ল'লে ল'ব পাৰে। আৰু আপোনালোকক ৰিয়েলমিৰ এইবিলাক মই কৈ আছোঁ যে আপোনালোকে ৰিয়েলমি টিভিটোৰ 32 ইঞ্চিটোত বা 43 ইঞ্চিটোত কিবিলাক পাব। প্ৰথম পাব, দামটো হ'ল 12,999, বাজেট হয়, প্ৰিমিয়াম নহয় টিভিটো। বাজেট টিভি হিচাপে কি পাব আৰু? এইটো টিভিটোত আপোনালোকে 1 GB ৰেম আৰু 8 GB মেমৰি ষ্ট'ৰেজ পাব। মানে যেনেকৈ মোবাইলত পায় এনেকৈ 1 GB আৰু 8 GB মেমৰি ষ্ট'ৰেজ পাব। 4টা ছাউণ্ড বক্স পাব, তাৰে আউটপুট হ'ল 4টা 24 আউটপুট পাব, 24 আউটপুট। আৰু আপোনালোকে ইয়াত সকলো ধৰণৰ এপ চলাব পাৰিব। গুগল এচিষ্টেণ্ট যেতিয়া ছাপৰ্ট কৰিব, ইয়াত ৰিফ্ৰেছ ৰেট হ'ল 60 Hz ৰিফ্ৰেছমেণ্ট পাব। 2 বছৰৰ ৱাৰেণ্টি পাব ৰিয়েলমি তৰফৰ পৰা। ফ্লিপকাৰ্টত এভেইলেবল আছে, আপোনালোকে যাই অৰ্ডাৰ দিব পাৰিব। এইটোৱে আছিল ভিডিঅ'টো, মানে ৰিয়েলমি টিভি ল'ব পাৰে, ল'লে 32 ইঞ্চিটো ল'ব 12,999। আৰু শেষত এষাৰ কথা ক'ম, মানে এই টিভিটোত আপোনালোকৰ, মানে পাহৰি গৈছিলোঁ ক'ব, এই টিভিটোত প্ৰথমবাৰ মিডিয়াটেকৰ প্ৰচেচাৰ আছে। মানে মিডিয়াটেকৰ প্ৰচেচাৰ আছে, মানে সৰু সুৰা আপোনালোকে টিভিটোত গেমো খেলিব পাৰিব। মিডিয়াটেকৰ প্ৰচেচাৰ আছে, অক্টাকৰ প্ৰচেচাৰ, সৰু সুৰা আপোনালোকে গেম খেলিব পাৰিব। প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰি খেলিব পাৰিব টিভিটোত, আপোনালোকে কণ্ট্ৰল পাব। এনেকুৱা আছিল। আৰু যদি বেলেগ এটা ভিডিঅ' লাগে প্ৰপাৰলি, তেতিয়া বনাই দিম। এতিয়া মই চমুকৈ ক'লোঁ যে ৰিয়েলমি টিভি ল'লে ল'ব পাৰে, স্মাৰ্ট টিভি হয়। মই স্মাৰ্ট টিভিৰ ওপৰত বনোৱা নাছিলোঁ ভিডিঅ', সেইকাৰণে বনাই দিলোঁ। চোৱাৰ বাবে ধন্যবাদ।